নমস্কাৰ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ ডিজিটেল ফেক্টৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ হিমাচল প্ৰদেশৰ আটাইতকৈ ধুনীয়া 10খন ঠাইৰ বিষয়ে। আৰু এই 10খন ঠাই কি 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 নাম সকলোখিনি এই ভিডিঅ'টোতে চাব পাৰিব। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব, আৰু চেনেলটোত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। নাম্বাৰ টেনত আছে খাজিয়াৰ। খাজিয়াৰ হৈছে ঘন দেউদাৰ অৰণ্য, সৰল ঘাঁহনি আৰু বৰফেৰে আবৃত হিমালয়ৰ মাজত স্বৰ্গৰ এটা সৰু টুকুৰা। ভাৰতৰ মিনি ছুইজাৰলেণ্ড বুলিও অভিহিত কৰা হয়। দৰ্শনাৰ্থীসকলে ইয়াৰ সুন্দৰ দৃশ্যবোৰ অম্বেষণ কৰিব পাৰে। কানাটক বন্যপ্ৰাণী অভয়াৰণ্যত বিদেশী বন্যপ্ৰাণীৰ সৈতে ওচৰ চাপিব পাৰে, আৰু খাজিয়াৰ হ্ৰদৰ বন ট্ৰেকিং, জবিং, ঘোঁৰাচালনা আৰু পেৰাগাইডিঙৰ দৰে বাহিৰৰ কাৰ্যকলাপত অংশগ্ৰহণ কৰিব পাৰে। নাম্বাৰ নাইনত আছে ডালহাউচি। ডালহাউচি হৈছে বছৰজুৰি বন্ধৰ গন্তব্য স্থান, কিন্তু শীতৰ মাহবোৰত অধিক আকৰ্ষণীয় দেখায়। যেতিয়া গোটেই পাহাৰীয়া চহৰখন বগা চাদৰত আৱৰি থাকে, পৰ্বত, কেচকেডিং জলপ্ৰপাত, হ্ৰদ আৰু সৰল পাইন আৰু ওক গছেৰে ভৰি থকা দুঃসাহসিক উৎসাহীসকলে বাহিৰৰ কাৰ্যকলাপত অংশগ্ৰহণ কৰিবলৈ ডালহাউচিলৈ আহিবলৈ ভাল পায়, যেনে ট্ৰেকিং, ৰিভাৰ ৰাফটিং, কেনুইং, কায়াকিং আৰু কেম্পিং। নাম্বাৰ এইটত আছে বীৰবিলিং। ইয়াৰ ক্ষুদ্ৰ আকাৰৰ স্বত্বেও বীৰবিলিং হৈছে ভাৰতৰ পেৰাগাইডিঙৰ স্থান। ইয়াক পেৰাগাইডিঙৰ কেপিটেল অফ ইণ্ডিয়া বুলিও কোৱা হয়। বীৰবিলিঙে বছৰজুৰি স্বাস্থ্যকৰ বতৰ আৰু এক দৰ্শনীয় দৃশ্যপট গৌৰৱান্বিত কৰে, যি সমগ্ৰ বিশ্বৰ পৰা কিহৰণ সন্ধানী আৰু বেকপেকাৰসকলৰ আকৰ্ষণীয় কৰে। ঠাইখনে হিমালয় পৰ্বতমালাৰ ঢৌৰ সৌন্দৰ্যৰ মনোৰম বিস্তাৰ প্ৰদান কৰে। নাম্বাৰ চেভেনত আছে চিটকুল। হিমাচলৰ কিন্নৌৰ জিলাত এখন সৰু কিন্তু মনোমোহা গাঁও চিটকুল অৱস্থিত, যি সম্ভৱতঃ ইণ্ডোচীন সীমান্তৰ ওচৰৰ অন্তিমখন বসতিপূৰ্ণ গাঁও। হেমলেটটোত চাবলৈ আৰু কৰিবলৈ বেছি কিছু নাই। অৱশ্যে ইয়াৰ মনোৰম দৃশ্যপটত সেউজীয়া গছ গছনি, বৰফেৰে ভৰা পৰ্বত আৰু আপেল বাগিচা আৰু শান্ত অনুভৱে ইয়াক প্ৰকৃতিৰ সৈতে এক আদৰ্শ স্থান কৰি তুলিছে। নাম্বাৰ ছিক্সত আছে মানালী। ব্যাস উপত্যকাৰ ওপৰত 2050 মিটাৰ উচ্চতাত অৱস্থিত, মানালী হৈছে এক চিত্ত নিখুঁত পাহাৰীয়া আশ্ৰয়, যি প্ৰতি বছৰে পৰ্যটকৰ দল আকৰ্ষণ কৰে। সৰল পাইন আৰু দেউদাৰ অৰণ্য, বৰফেৰে আবৃত পাহাৰ, মনোৰম ঘাঁহনি, জলপ্ৰপাত আৰু উপত্যকাৰে গঠিত মনোৰম দৃশ্যই দুঃসাহসিক আৰু প্ৰকৃতি প্ৰেমীসকলক একেদৰে আকৰ্ষিত কৰে। ইয়াৰ বিপৰীতে প্ৰাচীন মন্দিৰ আৰু তীব্ৰতীয় মঠবোৰে আধ্যাত্মিক উৎসাহীসকলক ইংগিত দিয়ে। নাম্বাৰ ফাইভত আছে স্পিতি ভেলী। 3,810 মিটাৰ উচ্চতাত স্পিতি ভেলী হৈছে শীতল মৰুভূমি পৰ্বতমালাৰ এখন দূৰৱৰ্তী গাঁও। এইটো যথেষ্ট বিচ্ছিন্ন হোৱা স্বত্বেও প্ৰচুৰ আধ্যাত্মিক আৰু দুঃসাহসিক ভ্ৰমণকাৰীয়ে ক্ৰমান্বয়ে সমগ্ৰ অঞ্চলটোত সিঁচৰিত হৈ থকা দেখা যায়। ইয়াৰ বহুতো বৌদ্ধ মঠ অম্বেষণ কৰিবলৈ স্পিতিলৈ গৈ আছে, আৰু ট্ৰেকিং, মাউণ্টেইন বাইকিং, হোৱাইট ৱাটাৰ ৰাফটিং আৰু বন্যপ্ৰাণী স্পিটিঙৰ দৰে ৰোমাঞ্চকৰ কাৰ্যকলাপ লিপ্ত হৈছে। নাম্বাৰ ফ'ৰত আছে ধৰমশালা। কাৰাং উপত্যকাৰ ওপৰভাগত অৱস্থিত ধৰমশালাই হিমালয়ৰ সৰ্বশ্ৰেষ্ঠ জলবায়ুবোৰৰ ভিতৰত এটা উপভোগ কৰে। ধৌলধৰ পৰ্বতমালা আৰু সেউজীয়া পাইন আৰু দেউদাৰ অৰণ্যৰ বৰফেৰে ভৰা শৃংগৰে আৱৰি থকা চহৰখন সাংস্কৃতিক আৰু স্থাপত্যৰ আকৰ্ষণেৰে ভৰি আছে। লগতে ইয়াৰ বিস্তৃত বহু সাংস্কৃতিক ভাৰতীয় আৰু তীব্ৰতীয় সম্প্ৰদায়সমূহক সেৱা আগবঢ়োৱা বহুসংখ্যক ৰেষ্টুৰেণ্ট, কেফ আৰু দোকান আছে। নাম্বাৰ থ্ৰীত আছে কাছাউলি। 1,900 মিটাৰ উচ্চতাত এখন সৰু উপনিৱেশিক চহৰ কচুলি অৱস্থিত। আকৰ্ষণ, বাণিজ্য আৰু জনসংখ্যাৰ ক্ষেত্ৰত চহৰখন কম আছে। অৱশ্যে ইয়াৰ সৌন্দৰ্য আৰু আকৰ্ষণ ঠিক সেই ঠাইতেই আছে। ইয়াৰ নিৰ্ভেজাল বায়ু, শান্ত আৰু শান্তিপূৰ্ণ অনুভৱ আৰু প্ৰকৃতিৰ প্ৰাচুৰ্যই যাত্ৰীসকলক আকৰ্ষিত কৰে। আপুনি ভ্ৰমণ কৰিব পৰা ঠাইবোৰৰ ভিতৰত আছে বাটিপ্স
গির্জা, খ্রিস্ট গির্জা, কৌশলি রুবেরি, মাংকিম পয়েন্ট, নাহরি মন্দিৰ আৰু কৌশলি ক্লাব। নাম্বাৰ টুত আছে শিমলা। ইয়াক পাহাৰৰ ৰাণী বুলিও কোৱা হয়। শিমলা হৈছে এক সুন্দৰ উপনিৱেশিক পাহাৰীয়া কেন্দ্ৰ য'ত মনোৰম ভিষ্টাবোৰে আপোনাক প্ৰতিটো কোণত সম্ভাষণ জনাব। ভ্ৰমণৰ বাবে এক উপযুক্ত স্থান, শিমলাই কিছুমান শ্ৰেষ্ঠ উপনিৱেশিক সুন্দৰ স্থাপত্য প্ৰদৰ্শন কৰে, যাৰ ভিতৰত আছে ভাইচৰিগাল লজ, টাউন হল, গেইটি থিয়েটাৰ আৰু খ্ৰীষ্ট গীৰ্জা। নাম্বাৰ ওৱানত আছে কাচল। পাৰ্বতী নদীৰ পাৰত কাচলৰ এখন ফটোজেনিত জনপদ আছে যাক ভাৰতৰ লিটিল ইজৰাইল বুলিও কোৱা হয়। লেডবেক আৰু শান্ত কাচল বেকপেকাৰ আৰু হিপ্পীসকলৰ মাজত জনপ্ৰিয় আৰু ভাল কাৰণৰ সৈতে বৰফেৰে আবৃত পৰ্বত, সেউজীয়া উপত্যকা, মনোৰম জলপ্ৰপাত আৰু অবিচলিত ট্ৰেকিং পথৰ আশ্চৰ্যকৰ দৃশ্যই ইয়াক প্ৰকৃতিপ্ৰেমী আৰু ট্ৰেকাৰসকলৰ বাবে এক স্বৰ্গীয় কৰি তোলে। আৰু আজিৰ ভিডিঅটোত এই 10খন ঠাইৰ বিষয়ে আপোনালোকক আগবঢ়ালো আৰু এই 10খন ঠাইৰ ভিতৰত আপোনালোকৰ কোনখন আটাইতকৈ বেছি ভাল লাগিলে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু যদি অলপ হ'লেও এই ভিডিঅটো আপোনালোকে ভাল পাইছে তেনেহ'লে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত ভিডিঅটো শ্বেয়াৰ কৰি দিব একেবাৰে নাপাহৰিব। আজিলৈ ইমানেই, আৰু এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহি আছো। তেতিয়ালৈ বাই বাই।